মইতো বেহা বাইখন চাবলৈ দিয়া নাই, মোৰ শ্ৰীমতীৰ তেনেকুৱা অৱস্থা, বোলো নেচাবা এইটো হয়নে? সৰু ল'ৰা ছোৱালীটো প্ৰভাৱ নপৰে জানো, ই এতিয়া যিখন এইবিলাক নেওতানে কিবা মাতে যে, ই সৰু ল'ৰা ছোৱালী এইবোৰ ভুল ভুলকৈ মাতে। এতিয়া সৰু ল'ৰা ছোৱালীক শিকাব আপুনি বোলে এশ গৰু মাৰিলে বাঘৰ মৰণ, সি আকৌ মোহনৰ আকৌ কনচেপ্টবিলাক বেলেগটো, মাথা জাপানৰহে, বোলে এশ গৰু মাৰিলে পুলিচে ধৰি লৈ যায়, চা কেনেকুৱা ভেদলা বুজিছে, বোলে আছে গৰু নাবায় হাল, তাতকে ছাগলী এজনী পোহাই ভাল, চা লোভে পাপ পাপে মাংস ভাত, লাও পুলি লৰাই ৰুলো, লাও পুলি লৰাই ৰু উলু লৰাই লাফা, অ ওৱাই ঘৰাই মুটি দিলো একেদিনাই চাফা, কেনেকুৱা হৈছে? আমি যে চিৰিয়েলখনত পুথি বাজি নাম এইবিলাক গাওঁ, এয়া ভাল পায়নে? খুব এটা ভাল নালাগে আৰু ন, এনেই চাওঁ, এনেই শুনিব পাৰি আৰু, ইমান তেনেকৈ ন ভাল লাগে। এতিয়া যদি এটা বজাত পুথি একাধাৰ ধৰোঁ ভাল পাব, চাব চব শুই দিব, চা ইয়াত থকা চব শুই দিব, দা বৰহ যুগত বা একদম পিন ড্ৰপ চাই দে কি গাইছো, দা বৰহ যুগত দৈব কি নন্দন কলিত কুসুম্বৰৰ ঘৰে, কৃষ্ণকে শংকৰ স্বৰূপ ধৰিয়া জগত উদ্ধাৰ কৰাহে, এই টুপ টুপকে পৰিল ঘাম তেওঁ আৰু হৰি নাম, ধুন্দুলি ক'ত গলি গেঞ্জিটো ক'ত ধুলি, ধুন্দুলি ক'ত গলি মেচিটো ক'ত ধুলি, এই টুপ টুপকে পৰিল ঘাম ধুন্দুলি ক'ত গলি মেচিটো ক'ত ধুলি, ধুন্দুলি ক'ত গলি মেচিটো ক'ত ধুলি, ধুন্দুলি ক'ত গলি গাল ধুন্দুলি ক'ত গলি গেঞ্জিটো ক'ত ধুলি, ধুন্দুলি ক'ত গলি, এইটো ৰ কি কৈছ, নেগাটো নাই কাৰণে মই বুজাই দিছো, পৃথিৱীৰ কোনটো নেগেৰা এনেকে শব্দ উলিয়ায়, তুলতুলি গেঞ্জিটো ক'ত থলি, তুলতুলি মেক্সিটো ক'ত থলি, তুলতুলি সেইটো নেগেৰা মাত উলিয়ায়, উঠিব নোৱাৰিম আৰু, উঠিব নোৱাৰিম, মই গম পালো, এইকণ ওখয়ে যি উঠিলো আৰু, ইয়াতকে আৰু উঠিব নোৱাৰিম আৰু, ভোগালী বিহু শুভেচ্ছা দিলো নে নাই আপোনালোকক, দিলোতো, অঁ এইবোৰ আজৰি হৈ আছো, হিচাপ আছে, এই লৰাই লৈ আলাভিটো আজিকালি উঠি গ'ল, সেইটো বেলেগ বুজিব, এই মোৰ মানে মোৰ একদম সঁচা কথা কৈছো দেই, ইমান ধুনীয়া ফূৰ্তি হৈছে তাৰ মাজতো একদম সঁচা, ভুলকে বা বেয়াকে নাভাবিব, মই যে বোৱাৰীসকলক দেখিছো, মই কিবা এটা মানে কিবা এটা এটা মই কৈছো সেইটো মানে হৈ যায়, মই মানে তাকে মই ভাবিছো দেই, মই ভাবিছো মোক কিয় মানে এনেকুৱা হৈছে, মই ইমান ধুনীয়াকে আজি চবকে পাইছো, আমাৰ দাদুদা সৌমিয়ন দা, আমাৰ মোহন আছে, অমিতাহঁত আছো, কিয় মই কি কি কৈছে, তাৰপিছত মনত পৰিছে এইখন হাত খালি মণিজনী নাই নহয়, মই তাক লৈ আহিব লাগিছিল নিব পাৰিলো, তাইও তাইও আধা কাচি জোনো আধা, সেইকাৰণে কাচি জোন দিছো, মৰম লাগে হা মজা, আজিকালি মজা মই ক'বলৈ বাদেই দিছো আৰু, ৰাইজেহে মজা চলাই আছে, অঁ দেৰিয়ে হ'ল, অঁ চব মনত আছে হা, চিৰিয়েলৰ পৰা আমি ওলালে ধৰিবগৈ লাগিব চিৰিয়েলখন, তথাপিও যা হওক, ইয়াতে ইমান ধুনীয়াকৈ ফূৰ্তি এই আৰু দেখিছোঁ, আচলতে আমাৰ বিহু বুলি ক'লেই মানে অলপ এটা উৎসৱ মুখৰটো, বিহুতে আমাৰ প্ৰেম এনেকুৱা কথাবিলাক নহয় জানো, কোমলীয়া পাত ওলায়, মই দেখিছোঁ কিবা ইংগিতত চলি আছে, একো নহয় এইটো লাগিবও দেই, এইফালে কোনেও চাব নালাগে, এইফালে এৰি দিব লাগে, অঁ মানে ভালো লাগিছে দেই, মানে কিবা নাম্বাৰ খুজি আছে নেকি, ভালকে বুজাব পৰা নাই, এনেকে আছে ছোৱালী, এই এইটো এইটো জিঅ' চিমৰ নাম্বাৰ দি আছে সেইটো তোমাৰ, সুস্মিতা মই মণিকে আনিব পৰা নাই, সুস্মিতাক লৈ আনো নে, এতিয়া আচলতে গান এটা গাবলৈ মন গৈছে, কিন্তু গানটোত মানে এনেকুৱা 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 মিউজিকতকে দুটুৰা এখন হলে ভাল হয়,
তথাপিও মই এবাৰ গাই দিওঁ দুটুৰাখন বজাই বজাই নিজে শুনি মাজে গাঁৱে ভূঞে যে থিয়েটাৰ পাৰ্টিবিলাক আহে থিয়েটাৰ পাৰ্টিবিলাক আহিলে এনেকে আমি বেছি সময় শ্ব' নকওঁ আৰু সামৰিম আৰু থিয়েটাৰ পাৰ্টিবিলাক আহিলে এনে এনাউন্স কৰি ঘূৰি নুফুৰে জানো কমিটিৰ মানুহে কোনদিনা কি নাটক আছে ইয়াৰ ডিলেটো কাটি দিলে হ'ল তেওঁলোকে যে ইক' ডিলে দি দি কথা কয় কেনেকৈ কৈ মই এবাৰ শুনাই দিম হেল্ল' অঁ হ'ব মই ইয়াত দিলোঁ হেল্ল' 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 এইটো মই নিজে দি লৈছোঁ হেল্ল' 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 পৰম শ্ৰদ্ধাই নাই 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 নাইট প্ৰেমী নাই নাই ৰ'ব এতিয়া গোটেইখিনি হাঁহি নিদিব শেষলৈকে আছে পৰম শ্ৰদ্ধাই নাই নাই নাইট প্ৰেমী নাই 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 অমুক থিয়েটাৰৰ হেৰ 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 আজি প্ৰথম নিশা মঞ্চস্থ কৰিব হ'ব হ'ব এখনি মঞ্চ সফল সামাজিক নাটক মা মোৰ মোৰ দেউতা তোৰ তোৰ মা মোৰ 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 দেউতা তোৰ প্ৰথম দৰ্শনী 500 টকা তৃতীয় দৰ্শনী 200 টকা আৰু আপোনালোকৰ মৰমৰ গেলাৰী হিৰি হিৰি মাত্ৰ 100 টকা মা কালি চাইছিলে নে মা কালি বাৰ বাৰ মা কালি চাইছিলে হুলস্থুল কৰ লাগি যাম কৈছে সামৰি দিয়ক নে বস্তুটো উঠি আহিছে কিহৰ সামৰণি হয়নে বা হয়নে ন বেয়া পাইছে মোক বিউটিফুল লাগিছে বাৰু দিয়ক ভাল পালো নাম কিটা দিব হে কেতিয়াবা উলিয়াই উলিয়াই পঢ়িম তাকে শ্ৰীমতীয়েও নকয় বিউটিফুল লাগিছে বুলি মোৰ নিজৰজনীও নকয় মণিও নকয় আমাৰজনীক মই সুধো মই একে বেয়া নে কিবা তাই কয় চলা চলি যোৱা দিয়া তুমি চলে মই হেনো চলোহে এতিয়া ইমান মই মাজতে কিমান ধেমেহা শকত হয়নে বাৰু টিভি দেখে নে এতিয়া যে খিনালো তুমি অমিতাক কৈছে ৩০,০০০ টকা খৰচ কৰি খিনাইছো কেনেকে সি কওক ডেংগু বেমাৰ হৈছে সেয়া 34,000 টকা পলিক্লিনিকৰ বিল দিছো অকল পলিক্লিনিকৰ বিলটোহে বাকী এৰি থোৱা কামকেইটা যে আধা দেৰি থোৱা কামকেইটা সেইবোৰ কিবা চিনেমা টিনেমা এৰি থোৱা হ'লে চবতকে ডাঙৰ কথা মোক ক'বলৈ লাজ লাগে ডেংগু মহ এফেটাইজ মৰা মানুহটো মৰাটো মোকে কামুৰিছে বাচি বাচি ভাই মই এটা চেলেঞ্জ লৈছো বোলো যা শিল্পী তেজ খাই কেইদিন থাকিবি অ হয়নে তথাপিও বাৰু যা হওক সঁচাকে আকৌ ইয়াত আহি ভাল লাগিছে অনুষ্ঠান কৰি সঁচাকে ভাল লাগিছে সঁচাকে বিচাৰো আপোনালোকৰ এই যিটো একতা এনেকে ওলাই আহিছে বিপদে আপদেও সকলো